দেশৰ মহিলা কিশোৰী তথা শিশুসকলৰ শাৰীৰিক পৰিপুষ্টিৰ ক্ষেত্ৰত সজাগ আৰু সচেতনতাৰ সৃষ্টিৰ উদ্দেশ্যে দেশজুৰি উদযাপন কৰা হৈছে ৰাষ্ট্ৰীয় পোষণ মাহ। এই পোষণ মাহ ক্ৰমাগতভাৱে চতুৰ্থবাৰৰ বাবে ৰাজ্যত উদযাপন হৈছে। অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত প্ৰায় প্ৰতিখন জিলা তথা খণ্ডসমূহত শেহতীয়াকৈ উদযাপিত হৈছে এই ৰাষ্ট্ৰীয় পোষণ মাহ। জন সজাগতামূলক কাৰ্যসূচী হিচাপে ৰাজ্যত উদযাপিত ৰাষ্ট্ৰীয় পোষণ মাহে মহিলা তথা কিশোৰীসকলক নিজ স্বাস্থ্যৰ প্ৰতি সজাগ কৰি তোলাৰ সমান্তৰালকৈ এই কাৰ্যসূচী জন অংশীদাৰী অভিযানৰূপে সফলতা অৰ্জন কৰিব বুলি নিশ্চিতি প্ৰদান কৰিছে ৰাজ্য চৰকাৰে। ৰাষ্ট্ৰীয় পোষণ মাহে ৰাজ্যৰ গৰ্ভৱতী মহিলাকে ধৰি কিশোৰী তথা শিশুসকলৰ স্বাস্থ্যৰ ওপৰত ইতিবাচক প্ৰভাৱ পেলাবলৈ সক্ষম হ'ব বুলি আমি আশা কৰোঁ।